স্মার্ট মিটাৰ লৈ প্ৰবলেম আছে, তাৰ ঘৰত আমি মেনুৱেল মিটাৰ লগাই দিওঁ। দুইটা মিটাৰৰ ৰিডিং যদি একে থাকে প্ৰবলেমে নাই, যদি ৰিডিং বেলেগ হয় তেতিয়া আমি বিচাৰ কৰিম। কিন্তু যিমান মানুহৰ ঘৰত আজিলৈকে কমপ্লেইন দিছে, চবৰ ঘৰত আমি মেনুৱেল মিটাৰ স্মাৰ্ট মিটাৰ লগাই দিওঁ। এতিয়া অখিল গগৈৰে যদি আমি চাওঁ, তেওঁৰ ঘৰত আগত মেনুৱেল মিটাৰ আছিল, তাৰপিছত আমি স্মাৰ্ট মিটাৰ লগালোঁ। যোৱা 3 বছৰত ইলেক্ট্ৰিচিটি কনজামশ্যন ইন হিজ হোম হেজ কাম ডাউন। এটা মানুহে প্ৰবলেম কৰে কি, জুনৰ লগত জুলাই কম্পেয়াৰ কৰি দিয়ে, জুলাইৰ লগত আগষ্ট কম্পেয়াৰ কৰে, আগষ্টৰ লগত ছেপ্টেম্বৰ কম্পেয়াৰ কৰিব লাগে। ছেপ্টেম্বৰ 2024 এণ্ড ছেপ্টেম্বৰ 2023 কম্পেৰিজন হ'ব লাগে, এপল টু এপল। বাট কম্পেৰিজন মানুহে ইউজুৱেলি মেণ্টেলিটিত কৰি দিয়ে, আৰে আগৰ মাহত মোৰ বিল আছিল 10 টকা, এই মাহত বিল 15 টকা। চ' মানুহে এইটো বুজি নাপায় যে গৰমটো বাঢ়ি গৈ আছে, এতিয়া আকৌ কমি কমি আহি থাকিব বিল। এইটো স্মাৰ্ট মিটাৰৰ লগত কথা নহয়। আমি নৱেম্বৰ ডিচেম্বৰত আমাক ইলেক্ট্ৰিচিটি লাগে 1800 মেগাৱাট, এই ছেপ্টেম্বৰত আমাক লাগি, আগষ্টত আমাক লাগিছে 2600 মেগাৱাট। 1000 মেগাৱাটটোতো মানুহে খৰচ কৰিছে, গতিকে ইমান টকাটো মানুহৰ ঘৰত বিল বেছি গৈছে। চ' এই 4 মাহ এই সমস্যাটা থাকে, কিয় দিছ ইজ দ্য ৱৰ্ষ্ট টাইম, বহুত বেছি ইলেক্ট্ৰিচিটি কনজামশ্যন হয়। মোৰটোতো আৰু তেনেকে নহব, আমাৰতো গুৱাহাটীত 99% স্মাৰ্ট মিটাৰ, কাছাৰতো লাগি যাব, নহলে লাইটটো কাটি যাব। লাইট লাগে নে স্মাৰ্ট মিটাৰ লাগে? লাইট লাগিব, কিন্তু স্মাৰ্ট মিটাৰত বেছি টকা যোৱা নাই, এইটো আমি প্ৰুভ কৰিব লাগিব। সেইকাৰণে যেতিয়া মেনুৱেল আৰু স্মাৰ্ট মিটাৰ দুইটা একমাহ একলগত লাগি থাকিব, তেতিয়া মানুহজনে বুজি পাব যে এইটোৰ কোনো ডিফাৰেঞ্চ নাই। স্মাৰ্ট মিটাৰ থাকিলে মানুহৰ ঘৰত ইলেক্ট্ৰিচিটিটো কমে, কাৰণ তেতিয়া দেখে যে এইটো বাঢ়ি আছে, দুটা ফেন বন্ধ কৰি দিয়ে, দুটা লাইট বন্ধ কৰি দিয়ে। নহ'লে মানুহ গম নাপায় একমাহৰ মূৰত বিল আহে। এইটো লাইক মোবাইলত আপুনি চাব, পাৰ্মানেণ্ট কানেকশ্যন কৰি চবেই প্ৰিপেইড কিনি ৰাখে, ম্যাক্সিমাম কাস্টমার ইজ ফ্রম প্রিপেড, যাতে হি ক্যান কন্ট্রোল হিজ বিল। বিলটো বাহিলে বলে অলপ দুটা কথা কম পাতিছো। সো যেতিয়া স্মার্ট মিটার থাকিব, লাইটতো মানুহে এনেকুৱা কৰিব। গুৱাহাটীত আমাৰ সবৰ ঘৰতে স্মার্ট মিটার, প্রথম বহুত কমপ্লেইন দিছিলে, লাহে লাহে মানুহ সেটল হল, মানুহে বুজি পালে। কারণ স্মার্ট মিটারত বেছি টকা আহিলেতো টকাটো গভর্নমেন্টৰ ঘৰতে আহিব লাগিব, আমাৰটোতো ঘৰত টকাটো অহা নাই, মিটাৰৰ বিলটোতো পাব্লিকে ক'ত দিব, ইলেক্ট্ৰিচিটি বোৰ্ডক দিব, টকাটো ক'ত জমা হ'ব, বোৰ্ডত জমা হ'ব, বোৰ্ডততো বেছি জমা হোৱা নাই। অলপ মানুহে 10 জনে যেতিয়া কয়, তেতিয়া 10 জনে ভয়ো খাই যায়, আৰু মোৰ স্মাৰ্ট মিটাৰত বেছি পইচা লৈ কি লাভ আছে, মই ইমান মানুহৰ স্কিম দি আছোঁ। যদি মানুহৰ পৰা টকা মোৰ ল'বই ইচ্ছা, তেতিয়া মই অৰুণোদয় নিদিলোহেঁতেন, আয়ুষ্মান অসম কাৰ্ডো নিদিলোহেঁতেন, CM AAA নিদিলোহেঁতেন, আমি একোৱেই নকৰিলোহেঁতেন। আমি যদি মানুহৰ পৰা টকা ল'ব লাগে, আমিতো দিয়া গভৰ্ণমেণ্ট হয়, যিমান পাৰোঁ মানুহক দিয়াত আছোঁ।